ড্ৰাইভাৰটো অকল এনকেই আছে তাৰ আপোনালোক ভালকে দেখুৱাব পাৰো নাই একদম অসংযত অৱস্থাত আছে ড্ৰাইভাৰটো সেইটো এইখনে ট্ৰাক এইখন হৈছে হিমাচল প্ৰদেশৰ ট্ৰাক মানে এইচ পি লেখাই আছে ট্ৰাকখনত একদম মানে কি কব আৰু ঐ ভাই তুলিত বহি কানে লিখি তুলুত বহি কাৰণে লিখি মই বোলে ৰজা মৰ্ণিং সকলোকে আৰু সকলোকে মোৰ অন্য এটা ভিডিঅ'ত বঢ়িয়াকৈ স্বাগতম জনাই দিছোঁ আজি মানে যাই আছোঁ পশ্চিম চাইডে মানে নলবাৰী পাটশালা এইটো চাইডে অলপমান কাম আছে ত' আজি ক'ত কেংকে যাই আছোঁ ভিডিঅ'টো বঢ়িয়াকৈ চাই যাই থাকক তাৰে আগতে অলপমান কাম আছে এই যে তিয়াল ডিপুটো দেখা পাইছে এই তিয়াল ডিপুটোত বৰ্তমান তেল ভৰব লাগিব কাৰণ একদম কটাই নাই দেখিছেনে তেলৰ কটা একদম শূন্য হৈ আছে আৰু বৰ্তমান এই তিয়াল ডিপুটোত তেল ভৰাম আৰু ক'ত কেংকে যাই আছোঁ চাই থাকক আৰু এতিয়া বৰ্তমান আছোঁ মোৰ চকৰ কাষতে তাৰমানে এইটো ডাউনিত এইটো তিয়াল ডিপিটো আছে বাইদেউ এইটো চাইডে ৰাস্তাটো আছে এইটো চাইডে তেল ডিপুটো আছে পেট্ৰল পাম্পত সোমাই পেলাই গাড়ীত পুৰা তেল মৰাৰ কাৰণে লগাই দিছোঁ মই কৈছোঁ বোলে যিমান মাৰা মাৰ কথা নাই পইচা পাই যাবি টেনশ্যন নাই পূৰা মাৰি আছে মাৰি আছে এতিয়া চাৰিশ পাঁচশ পাহাৰে যাব আন পাইছোঁ কি বা কৰিব খুজিছোঁ ইমানটো পইচাও নাই না লগত চাই লওঁ দকচোন কি হয় আৰু এইফালে এলটোখনোতে মাৰি আছে দক মোৰ বাইকত নহয় মোৰ ফালে বঢ়িয়াকৈ তেল মাৰিলোঁ মাৰি কিনে এতিয়া বৰ্তমান ওলাই আহিলোঁ তেল ডিপুৰ পৰাই আৰু যাই আছোঁ বঢ়িয়াকৈ আগবাঢ়ি মানুহে অলপমান আগত যাই কিনে যিটো নলবাৰী মেডিকেল কলেজৰ ৰাস্তা আছে ঘগ্ৰাপাৰাৰ পৰা সোমাই যোৱা সেইটো ৰাস্তাটো দি মই সোমাই যাম বৰ্তমান তাৰমানে কি মই ৰাজু আজি লৈ আছোঁ লগত ৰাজুহতীয়ে একেলগে যাই আছোঁ ত' মানে কি তেলটো মই ইমান নামৰোঁ পাঁচশ ছয়শ ফুল টেংকী সেনেকৈ নামৰোঁ মই যিটো জেগাত যাওঁ তাৰমানে মই এটা বঢ়িয়া ডিচিশ্যনত তেল লওঁ আৰু ইমান দূৰ গ'লে কিমানখিনি তেল খাব আৰু ইমান তেল ভৰালে কিমানখিনি জেগা মই ঘূৰি আহি পাম মানে ঘৰ আহি ঘূৰি আহি পোৱাকৈ মই সেনেকুৱা হিচাপত এটা তেল ভৰাওঁ ভৰাই কিনে বঢ়িয়াকৈ যাই থাকোঁ আৰু এতিয়া বৰ্তমান যাই আছোঁ আগবাঢ়ি অলপমান আগতে নুনা নদী পাম নোনা পাৰ হৈ পেলাই বঢ়িয়াকৈ পাই যায় ঘগ্ৰাবৰ পৰা যিটো বনাইছি নতুনকৈ মেডিকেল কলেজ যোৱা ৰাস্তাটো সেইটো ৰাস্তা বৰ্তমান পাই গ'লোঁ দেখা পাইছে আপোনালোকে আৰু বঢ়িয়াকৈ সোমাই যাই আছোঁ এইটো ৰাস্তা দি কাৰণ এইটো ৰাস্তা দি সোমাই গ'লেহে ৰাজুক লগ পায় আৰু বঢ়িয়াকৈ যাই আছোঁ এইটো ৰাস্তা কিন্তু ধুনীয়া হৈছে মানে এইটো ৰাস্তা হোৱাৰ পৰাই না বহুখিনি সুবিধা হৈছে ক'ৰবাত যোৱা ক'ৰবাত যোৱা মানে বৰপেটা যোৱাৰ কাৰণে তাৰ বিশেষকৈ সুবিধা আছে তাৰমানে কি ক'ব আৰু একদম মজা আৰু এনেকৈ ৰাস্তা ঘাট ডেভলপ হ'ব লাগে হ'লিহে আমাৰ অসমৰ হ'ব নাই কি কয় আপোনালোকে বঢ়িয়াকৈ আহি আছিলোঁ এইটো ৰাস্তা দি কিন্তু আহি আহি যিটো জেগা পাইছোঁ মানে ধুৰকুছি চকৰ এইখিনি জেগাতে ট্ৰাক এখন মানে পঠেলীয়া হৈ আছে আৰু ট্ৰাকৰ ড্ৰাইভাৰটো না একদম মানে বেয়া অৱস্থাত ট্ৰাকৰ ভিতৰতে শুই আছে আৰু এইখন হৈছে হিমাচল প্ৰদেশৰ ট্ৰাক মানে কি বা হৈছে তাক কোনোবা ডেকাই দিয়ে কৰিলাক না কিবা নিচা হোৱাৰ কাৰণতে বা সেনেকৈ থাকিল সেইটো একো ধৰিব পৰা নাই দিয়ক এতিয়া ক'লে আৰু এফালে চাওক ড্ৰাইভাৰটোৰ ভিতৰত কি বেয়া অৱস্থাত শুই আছে মই আপোনালোক ভালকৈ দেখাব পৰা নাই ব্লাৰ কৰি দেখি দিছোঁ মানে কি বা হ'ল তাৰ এনেকেতো মানুহ এটা সচৰাচৰ শুই নাথাকে না আৰু গাড়ী এখনৰ ভিতৰত তাৰ গাড়ীখন আনিছে মানে তাৰ দায়িত্ব আছে গাড়ীখনৰ প্ৰতি দায়িত্ব আছে মালিকে কি কয় কি নকয় সেইগিলাখান কথা আছে কিবা মাল আছে বস্তু আছে সেইগিলা জেগাত পঞ্চাব লাগিব সেনেকুৱা কথা আছে কি ক'ব আৰ মানে নাজানো আৰু এফালে চাওকচোন মানুহটো মানে মুঠেই ততেই নাই তাৰমানে মানুহটো কিন্তু মৰি যোৱা নাইতো মানুহটো জিন্দা আছে মানুহটো কেৱল তত নাই মানে একদম ফুল নিচা ঘট আছে আৰু মানুহটো দহজন নুখুলিবা বাহিৰৰ পৰাই চাই থাকা চবেই অ বাহিৰৰ পৰাই চাই থাকা তাতো ভিডিঅ'ত আপোনালোকক মই দেখাইছিলোঁ সেই জেগাটোতে বাইক এক্সিডেণ্ট হৈছিল আৰু আজি ঘূৰি আহি থাকোতে সেই জেগাটোতে ট্ৰাকখনৰ এনেকুৱা এটা ইঞ্চিডেণ্ট মানে কি ক'ব আৰু জেগাখিনিয়ে বেয়া নে কি আৰু এতিয়া বৰ্তমান যাই আছোঁ আৰু ৰাজু কান্দবা মানে একচুৱেলি ট্ৰাকৰ ড্ৰাইভাৰবিলাকেও না অলপমান চাই চিতি খোৱা লোৱা কৰিব লাগে আৰু যিকোনো মানুহৰ লগত দস্তি বা ফ্ৰেণ্ডশ্বিপ কৰিব নালাগে মানে কি আজিকালি দুনিয়াত কিমান কেনেধৰণৰ মানুহ আছে কোনো ধৰণৰ হিচাপ নাই কাৰো নিজেই নিজকে ছেভ কৰিব নোৱাৰি আৰু বেলেগে কাৰোবাক ছেভ কৰিব আহিব গতিকে বেলেগক বিশ্বাস কৰাৰ আগতে

তই ইমান যাওঁ যাও কত থকা না কামত ধ্যান দিবা লাগে নিজৰ কাম কৰিলে কি নিজৰ কামত তই ধ্যান দিবা নৰা নেকি মোৰ কামত গাহৰি ভাত খাবি বৌলাক আজি না দিনটোত নানান ধৰণৰ কাহিনী শুনি আছোঁ সেইটো কাৰণতে মানে কি দিনটোৱে ভাল নহয়নে কি একদম ইচ্ছা যোৱা নাই একো কৰিব লাগি মানে কালি আহিম দিয়ক কামত আজি আৰু ইমান এটা কাম নকৰোঁ এতিয়া বৰ্তমান ঘূৰি যাই আছো বৰমাৰ কামখিনি কৰি কিনে বঢ়িয়াকে যাই আছোঁ নলবাৰী টাউনৰ ফালে মানে ৰাজুকু মই ঘৰত নামি থৈ আহিব লাগব না সেইটো কাৰণত যাই আছো আৰু বঢ়িয়াকে অতো আহি আছে ৰ বৰ্তমান ক'ব আৰু এইয়া চিখৰ পায় নেকি হা কি লৈছে এগলা অ ভাই ইটো বস্তুৱে বস্তু লৈছি একদম চলি বেলেগ মাতিলে জীৱন এই হেঁচি তোৰ মতা মাজে লাগে চিখৰ লিখৰ খাও পঢ়িয়াকে চিখৰ নাখাওঁ মই খাম দেই কেনে খাম দিব লাগিব

মই বোলে ৰজা সি বোলে প্ৰজা সেইকাৰণে তুলিত গৈছে আৰু মই বুঢ়ী এটা আৰাম চালত বৈ গৈছো মজা আৰু দুটামান সৰু সুৰা কাম আছিল সেইকেইটা কৰি পেলাই বঢ়িয়াকৈ আহি আছোঁ ৰাজুক থবাগ লাগি আৰু এইফালে দেখাই পাইছি মানে মানুহগিলা যে ৰাস্তা ৰাস্তাই যে খোজকাঢ়ি আছে কি কাৰণত খোজকাঢ়ি জানে না এইটোকে কয় ইভিনিং ৱাক মানে সন্ধিয়া মানে ফাটি পেলাই যিটো মানুহ খোজকাঢ়ে সেইটো ইভিনিং ৱাক আৰু ৰাতিপুৱা খোজ কাঢ়াটো মৰ্ণিং ৱাক এই মই আপোনালোকক বহুত কিবা কিবি বুজি আছোঁ ধৰক ৰাজু বঢ়িয়াকৈ নামে দিওঁ নামেদি কিনে বঢ়িয়াকে লগ পাই আছোঁ ৰ'ব আৰু যাম আগবাঢ়ি ফালে হৈ গ'ল বৰ্তমান আন্ধাৰ আৰু আন্ধাৰে মূন্ধাৰে পূৰা বঢ়িয়াকৈ আহি আছোঁ মই ঘৰ অভিমুখে এতিয়া বঢ়িয়াকৈ ঘৰত যাওঁ শুই যাওঁ আৰু কালি ৰাতিপুৱা পাৰিব লাগিব বহুখিনি কাম বাকী আছে পাঠশালা যাব লাগিব বৰপেটা যাব লাগিব হাউলী যাব লাগিব ক'ৰবাত ক'ৰবাত এনেকৈ যাব লাগিব কলগাছিয়া যাব লাগিব আৰু এইটো হৈছে আমাৰ নলবাৰী মেডিকেল কলেজ এতিয়া বৰ্তমান মেডিকেল কলেজৰ সন্মুখ পালোঁ ৰাতি হ'ল ত' ভিডিঅ'টো আজি ইমানতে এলোঁ তো ভাল লাগিল যদি শ্বেয়াৰ টেয়াৰ কৰি দিব বাই বাই গুড বাই